অহা 26 আৰু 27 তাৰিখে মাঘী পূৰ্ণিমা। এই পূৰ্ণিমাৰ বিশেষ মহত্ব আছে। নমস্কাৰ বন্ধু বান্ধৱীসকল, জীৱন আশা চেনেললৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টিত মাঘী পূৰ্ণিমাৰ শুভ মুহূৰ্ত কেতিয়া হ'ব, কেতিয়া শেষ হ'ব, কেনেধৰণৰ ফলপ্ৰাপ্তি হয়, ইয়াৰ মহত্বসমূহ উল্লেখ কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাবলৈ অনুৰোধ কৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। আকৌ এনেকুৱা ভিডিঅ'সমূহ পাই থাকিবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা সেই বেল আইকনটো টিপি থ'ব। বন্ধু বান্ধৱীসকল, প্ৰত্যেক মাহতেই পূৰ্ণিমা আহে, প্ৰত্যেক পূৰ্ণিমাৰে মহত্ব আছে। মাঘ মাহৰ পূৰ্ণিমাৰ বিশেষ মহত্ব আছে। যেনেকৈ কাতি মাহৰ পূৰ্ণিমা বিশেষ মহত্ব, ঠিক তেনেধৰণে মাঘ মাহৰ পূৰ্ণিমাটো বিশেষ মহত্ব আছে। এই মাহত হোৱা পূৰ্ণিমাক মাঘী পূৰ্ণিমা বুলি কোৱা হয়। পৌৰাণিক ধাৰ্মিক গ্ৰন্থ অনুসৰি চন্দ্ৰ মঘা নক্ষত্ৰত থকা হেতুকে মাঘী পূৰ্ণিমা বুলি কোৱা হয়। যিহেতু সকলো পূৰ্ণিমা তিথিৰ অধিপতি হৈছে চন্দ্ৰদেৱ, মাঘ মাহৰ চন্দ্ৰদেৱ সিংহ ৰাশিত মঘা নক্ষত্ৰত আছিল। মনা যায় এই দিনাৰ পৰাই কলি যুগো আৰম্ভ হৈছিলে। এই পূৰ্ণিমাৰ দিনা সম্পূৰ্ণ শ্ৰদ্ধা আৰু ভক্তিৰে দান দক্ষিণা কৰা, তীৰ্থ ভ্ৰমণ কৰা, পবিত্ৰ নদীত স্নান কৰা বিশেষ ফলপ্ৰাপ্তি হয়। 32 গুণ পুণ্য প্ৰাপ্তি হয় বুলি কয়, পাপ খণ্ডন যায়। কিন্তু বৰ্তমান যিটো পৰিস্থিতি, এনেকুৱা পৰিস্থিতিত অৱশ্যে সেইটো সম্ভৱ নহয়। দেশৰ অৱস্থা ভাল নহয়, গতিকে ঘৰতেই পুৱা উঠি পবিত্ৰ নদীৰ নাম লৈ ঘৰতে স্নান কৰি প্ৰথমেই সূৰ্যদেৱক জল অৰ্পণ কৰিব লাগে। পবিত্ৰ নদীৰ নাম লৈ স্নান কৰিলেই নদীক স্নান কৰা হৈ যায়। মানে ধৰক মা গংগা, জয় জয় গংগা, জয় গংগা, জয় যমুনা, এনেকৈ নাম লৈ আপোনালোকে ব্ৰহ্মপুত্ৰ নাম ল'লেও হয়, ব্ৰহ্মপুত্ৰনো কি বেয়া, নাম লৈ স্নান কৰিলেই। আচলতে আমি গংগা জল আছে যদি ঘৰত গংগা জল অকণমান পানীত দি স্নান কৰিলেও সম্পূৰ্ণ শুদ্ধ হৈ যায়। তাৰপিছত সূৰ্যদেৱক জল অৰ্পণ কৰিব লাগে আৰু ভগৱান লক্ষ্মীনাৰায়ণক পূজা কৰিব লাগে। দিনটোৰ ভিতৰত কোনো দুখীয়া দান দক্ষিণা কৰিব লাগে। শ্ৰীহৰি, বিষ্ণু আৰু মা লক্ষীৰ কৃপা সদায়ে থাকিব। একাদশীৰ দিনাৰ পৰাই পূৰ্ণিমালৈ এই 5 দিন বহুতো শুভ দিন। কোনো এটা দিনতেই দান দক্ষিণা দিব পাৰে। পূৰ্ণিমাৰ দিনা ব্ৰত পালন কৰি দান দক্ষিণা দিলেও বিশেষ ফলপ্ৰাপ্তি হয়। শ্ৰীহৰিৰ কথা শুনিব লাগে, পুণ্য ফল পায়। এইবাৰ মাঘী পূৰ্ণিমা 27 ফেব্ৰুৱাৰী দিনা পালন কৰা হ'ব। ইয়াৰ আগদিনাই মানে 26 তাৰিখ শুক্ৰবাৰে দুপৰীয়া 3:49 আৰম্ভ হ'ব। 27 তাৰিখ শনিবাৰে 1:46 থাকিব। এই সময়ছোৱাত সত্যনাৰায়ণৰ কথা শুনিলে, দান দক্ষিণা কৰিলে, দুখীয়াক ভোজন কৰিলে ভগৱান শ্ৰীহৰি, বিষ্ণু আৰু মা লক্ষীৰ বিশেষ কৃপা লাভ কৰিব পাৰিব আৰু আপোনাৰ সকলো মনোকামনাও পূৰ্ণ হয়। নমস্কাৰ।